ৰাতিপুৱা উঠি লৈ গৰু চাট কটা হৈছে। চাট চিলাই থকা হৈছে। খুৰাই আৰু ডাঙৰ ল'ৰাই কৰি আছে। তাৰপিছত আমি গৰু লৈ পিনি নোৱাবলৈ যাম। গৰু চাট কাটি হৈ গ'ল, চিলাইও হৈ গ'ল। এতিয়া আমাক গৰু নোৱাবলৈ মাহ হালধি সানিছে। মাহ হালধি সানি পুখুৰীলৈ লৈ যোৱা হ'ব। ঘৰৰ ওচৰতে আছে। গৰুজনীয়ে ভয় খাই গৈছে। এতিয়া মাহ হালধি সানি থকা হৈছে। চাই থাকিব আপোনালোকে। গৈ থকা হৈছে। গৰু লৈ গৈ থকা হৈছে পথাৰৰ ফালে, গৰু নোৱাবৰ কাৰণে। নোৱাব, গা ধুৱাবলৈ হৈ গ'ল। গা ধুৱাই এতিয়া আৰু লাহেকৈ আমি গৰু চাট কৰিম আৰু চাই থাকিব আপোনালোকে। গৰু পোৱালিটো পোক পানীলৈ নানামে, ইমান কৰিছে যদিও চাব। এতিয়া আমি গৰু ধুৱাই মেলি গৰু গা ধুই থকা, গা ধুৱাই আমি এতিয়া হেৰিলৈ লৈ যাম। এইবিলাক হৈছে গৰু গা ধোৱা চাবলৈ অহা মানুহ। এইজনে থেকেৰা বুটলিবৰ কাৰণে ইয়াত হেৰি লৈ আহিছে, ডাব্বা লৈ আহিছে, গামলা। তাকে এতিয়া গৰু গা ধুৱাই হ'লে মানে আৰু এতিয়া হেৰি কৰা হ'ব। চাই থাকক আপোনালোকে। গা ধুৱাই আছে। গা ধুৱাই হ'লেই আমি চাটৰ তোলে বাবা নবনালে নহয় এইবাৰ। গ'লো এবাৰ মোক থাকিলে সেইডাল বনাই যে আমাৰ দেউতা তোলে ককাই আজিলৈ বনালে ঢুকাই দিছে নি। একণীয়াডাল এইজনীলৈহে বনাইছে। এই সৌজনীক দে। দাদা এয়া লাও খা। সৰুকে বান্ধিব নোৱাৰিলে নি বাৰু? বুটল তোৰ হাত কাম নাই। কি হ'ল মন্ত্ৰ? কি হ'ল মন্ত্ৰটো? মাৰে সৰু তই হবি। ঐ ভাষা কেলে এনেকুৱা মাত? আমাৰ ল'ৰাই মই ভিডিঅ' বনাইছো। এই ৰচি
Hả? Mai hả? Ôi lâu không đừng nghe năng hả? Không mỗi việc khăn đúng lâu khăn nó hơn thế cái khăn tiếng khăn rồi hả? আমারও ঠেকে খা ঠেকে ঠেকে খা ভণ্টিক মা উলিয়াই লৈ মা গৰু খা লাও খা এইটো পৰা লৈ ল সেইডাল লৈ ল সেই লৈ ল সেইটো আৰু নুলিয়াই ল সেইডাল দি দে সেই ককাক দি দে এই দতি কাকাক দি দে দতি কাকাক সেইটো দতি কাকা এইটো দিলে চাত জুচে দিছে আকৌ দেউতাই জাতি লাও খা দে দি দে ইয়াৰ পৰা চেল নিব মাইলি নাই বল ঘৰত মাং মাগিম বল এইটো পুতি দিবি এই ফুসকাই বল সব ফুসকাই বেঙেনা খা সেইটো পুতি দিবি দি দে এয়া আমাৰ অকমানি নাপালে বেঙেনা খা টিকলি খা লয় খা নালাগিলে ক'ত গ'ল ঐ তাকে খা এইটো সি সেইটো কাৰণে সেইটো পিন্ধি আহিছে দেখিছা নাই নাপালে আকৌ এইটো পালে এইটোহে পাইছে মাজু খাই খাওক অকণমান এই মাখিলটো লৈ ল পৰি গ'ল ঘৰত জাক দিবলৈ চাওঁ ডাঙৰ বেঙেনা আছে নি সেই দুজনীক মাৰিব লাও নেকি মাৰিলি নাই ভালকে ভিডিঅ' কৰ চলো আমি গাঁৱত গৈছো ভাবিলে আহিলো
বেঙেনা মই দে তই বেঙেনা ঐ বেঙেনা সেয়া থৈ আহ ঐ জানমণি দিলোঁ আৰু চাত দিওঁ আকৌ আইতাকে কৈছে চাওঁ Shut up!